পিসিক যদি বিতমৰ পৰা আতৰব লগা হয় তেতিয়ালে তাই সেই ঘৰখনৰ পৰা আতৰাই আনিব লাগিব সাব্বাস বঢ়িয়া প্লেন কৰিছা লোক পালে কেৱল বিয়া বিয়া আৰু বিয়া আৰে তোমাক মই কিমান বাৰ কব লাগে যে মই এতিয়া বিয়া পাতিব নোৱাৰো পাপাই নিজে আহি তোমাৰ ওচৰত ক্ষমা খোজাৰ পাছতো তুমি আকৌ সেই একেটা কথাতে কিয় লাগি আছা মানুহে ভুল কৰে পাপাই তেওঁ ভুলৰ কাৰণে অনুতপ্ত এইবোৰ সব নাটক পৰা লাখত ডাঙৰ হোৱা ছোৱালী যেতিয়াই যি বিচাৰিছে তাকেই পাইছে সেয়ে বিচৰা বস্তুটো সময়ত নেপালে তাই চাগে খং উঠে দিনৰ দিনটোতো তাৰ লগত থাকে ৰাতি আকৌ তাৰ লগতেই মেছেজ ৰ অলপ ডাঙৰ হলে দুয়োটাৰে বিয়াখন পাতি দিম আহিলে অঁ আহিলো দিয়া কেনেকুৱা গ'ল আজিৰ দিনটো ভালেই গ'ল বুজা ভালেই গ'ল আহা এই ইহঁত কেইটা আহিলে নে আহিলে প্ৰিয়াই পঢ়া শুনা কৰি আছে প্ৰিয়াই পঢ়ি আছে অঁ বাৰু হয় মানস মতে কি হ'ল কি হৈছে ইহঁতৰ খুৰী এই দেখিছেনে দণ্ডুৰজনীক কাজিয়া কৰিবলৈ কেৱল সুযোগ বিচাৰি থাকে আকৌ আৰম্ভ হ'ল নে তোমালোকৰ মোৰ দুখ নাই দে খুৰী মই পঢ়িহে আছিলো ইহে অ' তই পঢ়ি আছিলি হা সঁচা কচোন দেখিছা খুৰা চোৱাচোন চোৱা কেনেকুৱা কৰে এইডালে তহঁত যে এতিয়াও ডাঙৰ নহ'লি খুৰাৰ আগত হ'ব পাই মোক ক্লাছটো দিলা তোমালোকে পঢ়ি আছা বুলিহে কৈছিলো এজনী হেৰি এই প্ৰীতম আৰু বোৱাৰীয়ে খালে নে সিহঁত নিশিহঁতৰ ঘৰলৈ গৈছে ভালেই হৈছে দিয়া বোৱাৰীৰ দেউতাকে যে সিহঁতৰ সম্পৰ্কটো মানি ল'লে এটা বৰ ডাঙৰ চিন্তা দূৰ হ'লহে এই শুনিছোঁ মানুহজনৰ বোলে ব্যৱসায়ী হিচাপে চহৰত নাম আছে প্ৰতিপত্তি আছে সেইকাৰণে হয়তো তেখেতে প্ৰথমতে সিহঁতৰ সম্পৰ্কটো মানি ল'বলৈ টান পাইছিল নেদেখাজনৰ কৃপাত সেইটো সমস্যাও আঁতৰ হ'ল হেৰা এদিন বিয়ৈহঁতৰ ঘৰলৈ আমিও যাব লাগিছিল নে কি কোৱা ঠিকেই কৈছে প্ৰীতম যোৱা কথাবোৰ আৰু তুমি ধৰি নাথাকিবা খঙত ক্ষোভত মই তোমাক বহু নক'বলগীয়া কথাই ক'লো ভাবুকিও দিলোঁ কিন্তু মই এতিয়া অনুতপ্ত নিচিৰ সুখৰ ওচৰত মোৰ সকলো জেদ অহংকাৰ পানী হৈ গ'ল এতিয়া মাত্ৰ মই এটা কথাই বিচাৰোঁ তোমালোক সুখত থাকা মই কৰা ভুলবোৰৰ বাবে পাৰিলে মোক ক্ষমা কৰি দিবা আপুনি মোক কিয় ক্ষমা বিচাৰিছে পাৰ হৈ যোৱা সময়বোৰতো উভতাই আনিব নোৱাৰোঁ সেই বেয়াবোৰ পাহৰি আমি ভালবোৰৰ কথাহে চিন্তা কৰিব লাগে তুমি ঠিক কথাই কৈছা মই এটা কথা ভাবিছোঁ কিমান দিনলৈনো আৰু তুমি সেই সামান্য চাকৰিটো কৰি থাকিবা মানে মোৰ বিজনেছত জইন কৰা তেতিয়া তোমালোকৰ সকলো অভাৱ অভিযোগ দূৰ হৈ যাব মই সেই সামান্য চাকৰিটো কৰি আচলতে সুখী সৰুৰে পৰা সহজ সৰল জীৱন এটা কটাই আহিছোঁ আৰু মই তেনেকৈ থাকিবলৈ ভাল পাওঁ
মুখখন খুলিলেই মিডিল ক্লাছ চিন্তাবোৰ বাহিৰ হয়। একমাত্ৰ নিশ্চিত ভাৱে মই সকলোবোৰ সহ্য কৰি আছো। পাপা হা তোমালোক এতিয়ালৈকে শুৱাই নাই? প্ৰীতমৰ লগত তোমালোকৰ ভৱিষ্যতৰ কথাই আলোচনা কৰি আছিলো। তেওঁ বোলে চাকৰি এৰি মোৰ ব্যৱসায় জইন কৰাৰ ইচ্ছা নাই। নাই নাই, আচলতে মই হ'ব পাপা, প্ৰীতমৰ লগত মই কথা পাতিম। এতিয়া ৰাতি বহুত হ'ল, তুমিও শুৱাগৈ, আৰু প্ৰীতমৰো ৰাতিপুৱা অফিচ আছে। যোৱা, ৰাতিপুৱা কথা পাতিম। নিচিৰ লগত এই ভিকহটোক মই বেছিদিন সহ্য কৰিব নোৱাৰিম। সোনকালে কিবা এটা ব্যৱস্থা কৰিব লাগিব। ক'ৰবালৈ যোৱা নেকি? অঁ হৰিকাই, কাম এটা আছে। কিবা এটা খাই যোৱা। নাই নালাগে, সোনকালে উভতি আহিম, তাৰপিছত খাম দিয়া। ঠিক আছে। বন্দনা, তুমি ইয়াতে কি কৰি আছা? মুখ পিছা কৰি থকা নাইতো? তুমি আগৰ দৰে আছা। মোৰ ওপৰত সেই মিছা খং, মিছা অভিমান অলপো সলনি হোৱা নাই। কিন্তু এতিয়া পৰিস্থিতি বহুত সলনি হৈ গ'ল। মোৰ বিয়া ঠিক হৈছে। বিয়া কাৰ লগত? নাজানো, ঘৰৰ মানুহে ঠিক কৰিছে। মই মাথো তেওঁলোকৰ সিদ্ধান্তত সন্মতি জনাইছো। ভালে কৰিলা, সুখী হোৱা তুমি। সময়বোৰ যে কেনেকৈ হঠাৎ সলনি হৈ গ'ল, ভাবিলেই বুকুখন বিষায়। ভুল মোৰ নাছিল, ভুলটো মোৰো নাছিল, সকলো সময়ৰ খেল। আমিতো মানুহে, সময় আৰু পৰিস্থিতিক মানিবলৈ আমি বাধ্য। ঘৰখনলৈ নতুন বোৱাৰী এজনী আহিব, কিমান যে ভাল লাগিব। আৰু এজনী বোৱাৰী হলে তুমিও অলপ সকাহ পাবা। 9-to-5 জব, সময়মতেতো যাবই লাগিব। কিন্তু আজি থাকি যোৱা হলে ভাল লাগিলহেঁতেন। কৰিবা কি, চৰকাৰী চাকৰিততো বিজনেছৰ দৰে সেইবোৰ সুবিধা নাই। এনিৱে, আকৌ কেতিয়া আহিব?
আমিতো মানুহে, সময় আৰু পৰিস্থিতিক মানিবলৈ আমি বাধ্য। মই যাওঁ। মন্দনা, বেয়া নোপোৱা যদি ময়ে থৈ আহিম, প্লিজ শেষবাৰৰ বাবে মোক এইকণ সুযোগ দিয়া। কি ঠিক আৰু এনেকৈ কেতিয়াবা লগ পোৱাৰ সৌভাগ্য হয়নে নহয়? প্লিজ আহিলে? অঁ, মই চাহ বাকিছোঁ, ৰ'ব। দিয়া, মুখখন ধুই লওঁ। হেৰি, যিমান পাৰো সোনকালে মানসৰ বিয়াখন পাতিব লাগিব, বুজিছা? তেওঁলোকে কি ক'লে? তেওঁলোকতো সাজু হৈয়ে আছে। অঁ, আমি আগবাঢ়িলেই হ'ল। কিন্তু ইমান সোনকালে টকা পইচাৰ যোগাৰ হ'ব জানো? এহ, ইমান ধুমধামেৰে বিয়াখন নাপাতো নহয়। একেবাৰে এৰিব নোৱাৰা মানুহকেইজনক নিমন্ত্ৰণ দি অনুষ্টুপীয়াকৈ পাতিম বুলি ভাবিছোঁ। তুমি কি কোৱা? আপুনি যি ভাল দেখে। তেনেহ'লে ফুকনৰ লগত কথা পাতি এই মাহৰ তাৰিখ এটা ঠিক কৰোঁ। ঘৰখনলৈ নতুন বোৱাৰী এজনী আহিব, কিমান যে ভাল লাগিব। আৰু এজনী বোৱাৰী হ'লে তুমিও অলপ সকাহ পাবা। মোক থবলৈ অহাৰ কাৰণে ধন্যবাদ। আহোঁ। পাপা, প্ৰীতম যাবলৈ ওলাইছে। 9-to-5 জব, সময়মতেতো যাবই লাগিব। কিন্তু আজি থাকি যোৱা হ'লে ভাল লাগিলহেঁতেন। কৰিবা কি, চৰকাৰী চাকৰিততো বিজনেছৰ দৰে সেইবোৰ সুবিধা নাই। এনিৱে, আকৌ কেতিয়া আহিব? এওঁক নিবলৈ আহিম, এওঁ দুদিনমান ঘৰতে থাকোঁ বুলি কৈছে। হয় নেকি? হেৰা, নিজৰ ঘৰখন সকলোৰে আপোন হৈ দিয়াচোন, মন গ'লে তুমিও মাজে মাজে আহি থাকিবা। হ'ব। আৰু নিচিৰ ঘৰ মানে তোমাৰো ঘৰ, সংকোচ নকৰিবা। মই আহোঁ, যোৱা। পাপা, মই প্ৰীতমক অকণমান আগবঢ়াই দি থৈ আহোঁ কেতিয়ালৈকে। যোৱা। Thank you.
কি গুড নিউজ, আমার প্ল্যান সাকসেস হবলে গৈ আছে। তুমিও কিবা অসুবিধা পালে মোক ইমিডিয়েটলি ফোন করবা। মোর একো অসুবিধা নহয়। বুয়ারি মানে মোর কারণে ছোৱালী, কেবল তেওঁলোকে মোক এই ঘরখনক নিজৰ ঘৰৰ আকোৱালি ললেই হল। আৰু তুমি তো সদায় মোক কমপ্লেইন দি থাকা নহয় যে মই তোমাক সময় নিদিও সময় নিদিও। আজি আমি দুয়ো ফুৰিবলৈ যাম আৰু বজাৰ কৰিম। নিশি, বিয়াৰ পিছত প্ৰথমবাৰৰ কাৰণে তোমাক এনেকৈ এৰি থৈ যাবলৈ ওলাইছো। মনটো কিন্তু একদম ভাল লগা নাই। হ'ব, গোটেই জীৱনটোতো আমি একেলগে থাকিব লাগিব। তুমি চিন্তা কৰি থাকিব নালাগে, যেতিয়া মন যায় তেতিয়াই লগ কৰিবলৈ আহিবা। ঠিক আছে, তুমিও কিবা অসুবিধা পালে মোক ইমিডিয়েটলি ফোন কৰিবা। মোৰ একো অসুবিধা নহয়। আহোঁ, যোৱা। যেতিয়াই বন্ধনক পাহৰিবলৈ চেষ্টা কৰোঁ, পৰিস্থিতিয়ে তাইক মোৰ সন্মুখত থিয় কৰে। নাজানো নেদেখাজনে কি খেল খেলিছে মোৰ লগত। বন্ধন আনৰ হৈ যাব মই কথাটো সহ্য কৰিব পৰা নাই। কিন্তু কি কৰিম, এইফালে মোৰো হাত বন্ধা। জীৱনটো হয়তো এনেকুৱাই, সুখ দুখ হাঁহি কান্দোন এৰা ধৰাৰ মাজেৰে জীৱনৰ যাত্ৰা পাৰ কৰিব লাগিব। নিশি, পাপা, চাওঁ শুনাচোন। তুমি আজি ঘৰতে আছা নহয়? অঁ, মইতো ঘৰতে আছো। তেনেহ'লে আজি ময়ো অফিচলৈ নাযাওঁ। তুমিতো সদায় মোক কমপ্লেইন দি থাকা নহয় যে মই তোমাক সময় নিদিও সময় নিদিও। আজি আমি দুয়ো ফুৰিবলৈ যাম আৰু বজাৰ কৰিম। সদায় তোমাক এনেকৈ হাঁহি থকাটোহে বিচাৰোঁ মই। ব'লা ব'লা, এতিয়া ৰেডি হওঁ, আমি বজাৰ কৰিব লাগিব। ঠিক আছে, মই ৰেডি হৈ আহিছোঁ। কেইদিনমানৰ পিছত মানুহেও বিয়া পাতিব, ঘৰলৈ আৰু এজনী বোৱাৰী আহিব, পৰিয়ালো বাঢ়িব। মোৰতো চিন্তাই হৈছে, সকলোকে একেলগে চম্ভালিব পাৰিম জানো? পাৰিব পাৰিব, কিয় নোৱাৰিব? ইহঁত তিনিওটাকে কেনেকৈ ডাঙৰ কৰিছে দেখিছোঁ নহয়। কোনোটোকে কেতিয়াও কমকৈ মৰম কৰা দেখা নাই। বোৱাৰী মানে মোৰ কাৰণে ছোৱালী, কেৱল তেওঁলোকে মোক এই ঘৰখনক নিজৰ ঘৰৰ দৰে আঁকোৱালি ল'লেই হ'ল। আৰু